Hello everyone, Delta Maths YouTube channel to another video le puনৰ স্বাগতম জনাইছো মই দিবদ্ৰী হৈকে সো আজি আমি ডিসকাস কৰিম তোমালোকৰ পেপাৰ that is differential equation of BSc second semester আৰু আমি আহি lecture 8 পাইছোহি ঠিক আছে তো আমি আজি lecture 8 ত কি ডিসকাস কৰিম তোমালোকক মই কৈ দিছো সো lecture 8 ত আমি লাষ্ট ভিডিওটোত rule number 4 লগে আমি ভালকে ডিসকাস কৰিছিলো to find integrating factor of an differential equation ঠিক আছে সো আজি এই ভিডিওত আমি rule number 5 to discuss কৰিম সো লাষ্ট ভিডিওটোত rule number 5 or only definition to দিয়া গৈছিল সো আমি আজি এই ভিডিওটোত definition to দিমেই লগতে rule number 5 to আৰু লগতে rule number 5 to লগত জড়িত আমি কি কৰিম আমি কিছুমান প্ৰবলেমছ লম প্ৰবলেমটো সলভ কৰিম আৰু লগতে IIT জেমত অহা আমি কেইটামান প্ৰবলেম আমি সলভ কৰিম which is related to integrating factor ঠিক আছে তো rule number 4 আমি ডিসকাস কৰিলো rule number 4 টো কি আছিল যে rule number 4 ত আমি পাইছিলো কি তো মই কমান ৰিকল কৰি লৈছো কথাখিনি তেতিয়া বস্তুটো বুজিবলৈ অকমান সহজ হৈ যায় তো তেতিয়া আমি প্ৰত্যেকটো ভিডিওৰ লগৰ ইটো ভিডিওৰ লগত হেতুৰ ভিডিওৰ লিংক আপটো থাকি যায় তো সেই কাৰণে অকমান মই ৰিকল কৰি লৈছো rule number 4 টোত আমি কি ডিসকাস কৰিছিলো rule number 4 টোত আমি ডিসকাস কৰিছিলো যে যদি এটা differential equation Mdx+Ndy equal to 0 type of differential equation or যদি আমি ক্যালকুলেট কৰো 1 by n del m by del y minus del n by del x so এই টার্মটো যদি ক্যালকুলেট কৰা হয় টার্মটো যদি আমি ক্যালকুলেট কৰি আমি অবজার্ভ কৰি পেলাই পাও only a function of x that means এই টার্মটো ভ্যালুটো যদি only a function of x পাও তেতিয়া হলে আমি ক'ব পাৰো যে এই ফাংশনটোৰ কাৰণে ইন্টিগ্ৰেটিং ফ্যাক্টৰ কি হয় পাইছিলো e to the power integration f of x dx ঠিক আছে তো এটো পাইছিলো সো আজি rule number 5 ত আমি কি পঢ়িম সে এনেকুৱা টাইপৰ এক্সপ্ৰেছন এটা পাম rule number 5 ত সেই এক্সপ্ৰেছনটোৰ যদি only function of y হয় তেনে হলে ইন্টিগ্ৰেটিং ফ্যাক্টৰ কি হ'ব ইন্টিগ্ৰেশন ইয়াত f x dx আছে তো instead of that কি পাম আমি e to the power integration fy dy so rule number 5 to আমি first statement to পঢ়িলো then আমি problems related আমি solve কৰিম আৰু লগতে IIT জেমত অহা problem কিটা আজি solve কৰিম ঠিক আছে তো rule number 5 তো rule number 5 টো কি কয় তোমালোকে ভালকে বুজিবলৈ যত্ন কৰিবা so rule number 5 টো কি দি আছে if 1 by m del n by del x minus del m by del y is a function of y alone ঠিক আছে সে ইয়াক আমি ডিনোট কৰিছো f of y বুলি বলে ঠিক আছে then e to the power integration fy dy is an integrating factor of Mdx plus Ndy equal to 0 ঠিক আছে সো rule number 5 টোৰ স্টেটমেন্টটো তোমালোকে ভালকে আকৌ মন কৰা যে আমি Mdx plus Ndy equal to 0 differential equation টোৰ পৰা আমি m আৰু n ৰ ভ্যালু দুটা লিখি লৈ যদি আমি del n by del x ফাইন্ড আউট কৰো then del m by del y ফাইন্ড আউট কৰো then আমি এই টার্মটো that is 1 by m del n by del x minus del m by del y যদি আমি ফাইন্ড আউট কৰি পেলাই আমি ফাইনালি অবজার্ভ কৰো যে এই এক্সপ্ৰেছনটো that means 1 by m into del n by del x minus del m by del y ভ্যালুটো যদি অকল ফাংশন of y হয় that is it is a function of y alone হয় তেতিয়া হলে আমি ক'ব পাৰিম যে the integrating factor for this non exact differential equation Mdx plus Ndy will be equal to e to the power integration fy dy হ'ব ঠিক আছে সো এটা এটা প্ৰবলেমটোৰ জৰিয়তে এই স্টেটমেন্টটো আৰু ভালকৈ বুজা যাব ঠিক আছে সো কোৱেশ্চনটো তোমালোকে মন কৰা কোৱেশ্চনটো হৈছে example 1 to solve 2x y to the power 4 e to the power y তোমালোকে লিখি লবা plus 2x y cube plus y dx plus x square y to the power 4
e to the power y minus x square y square minus 3x into dy equal to 0 ঠিক আছে আমাক কি দিয়া আছে আমাক এই ইকুয়েশনটো সলভ কৰিব দিছে তোমালোকে চেক কৰি চালে গম পাবা del m by del y not equal to del n by del x আহিব এই ক্ষেত্ৰত ইয়াতে m কি হয় m হয় এই এক্সপ্ৰেশনটো m ঠিক আছে আৰু এটো n হয় মানে কেনেকে গম পাবা এটো যে m dx plus n dy এই এক্সপ্ৰেশনটো লগত কম্পেয়াৰ কৰিবা সো এইবোৰ মই অলৰেডি ডিসকাস কৰিছো কেনেকে তোমালোকে m আৰু n ৰ ভ্যালু দুটা লিখি লবা ঠিক আছে এতিয়া তোমালোকে যদি del m by del y যদি ক্যালকুলেট কৰা দেন del n by del x ক্যালকুলেট কৰা তোমালোকে দেখিবা সো মই ক্যালকুলেট কৰি চাইছিলো যে this is not equal है that means এটো এটা কি হয় নন এক্সাক্ট ডিফারেন্সিয়াল ইকুয়েশন হয় তো নন এক্সাক্ট ডিফারেন্সিয়াল ইকুয়েশন হল আমি এটো সলভ কেনেকে কৰো আমি ইয়াৰ পৰা ইন্টিগ্ৰেটিং ফ্যাক্টৰ ফাইন্ড আউট কৰি ইন্টিগ্ৰেটিং ফ্যাক্টৰ এই ডিফারেন্সিয়াল ইকুয়েশনটো মাল্টিপ্লাই কৰি ফাইনালি আমি যেটো ইউজুয়াল রুল হয় that is integration mdx plus terms in n which is free from x dy equal to a arbitrary constant কৰি পেলাই আমি সলভ কৰি পেলাই ফাইনালি এই ডিফারেন্সিয়াল ইকুয়েশনটো আমি সলভ কৰিব পাৰো ঠিক আছে সো এইটো টেকনিকটো মই বাৰে বাৰে কৈ আছো ৰিপিট কৰি সো তাৰ কাৰণে আমি ফাৰ্স্ট কি কৰিব লাগিব ইন্টিগ্ৰেটিং ফ্যাক্টৰ ফাইন্ড আউট কৰিব লাগিব আৰু ইন্টিগ্ৰেটিং ফ্যাক্টৰ কেনেকৈ ফাইন্ড আউট কৰিম বাই দ্য রুল number 5 so a differential equation to so solution so karon a2 example loisu kiho karone rule number 5 to bujibole karone gotike rule number 5 to yete apply kor aru tumaloke question ahibo pare kuntu rule apply korim tumaloke kori saba lagibo etu thik ase investigate kori saba lagibo to kori sale gom paba je kuntu rule applicable hoy so kisuman khetrot to directly apply kori dibo pariba gom paba kisuman khetrot kuntu rule apply hoy applicable hoy to ei bur khetrot tumaloke এই problems bur khetrot tumaloke ei rule number 5 বা 4 to apply kori saba to তাৰ ভিতৰত যোনটো তোমালোকৰ মই ক'ব বিচাৰিছো কি যে তোমালোকে এক্সপ্ৰেশন টু রুল নম্বৰ 4 যেটো এক্সপ্ৰেশন আছে that is 1 by m del n by del x minus or del 1 by m del n by del y minus del n by del x যেটো এক্সপ্ৰেশন আছে সেই এক্সপ্ৰেশনটো ভ্যালুটো ফাইন্ড আউট কৰিবা যদি ফাংশন অফ x হয় then ইন্টিগ্ৰেটিং ফ্যাক্টৰ কি হ'ব only function of x হল ইন্টিগ্ৰেটিং ফ্যাক্টৰ e to the power integration fx dx আৰু যদি রুল নম্বৰ 5 টোৰ মতে 1 by m del n by del x minus del m by del y value to x উলা পাছত যদি সেই ভ্যালু টু only function of y alone হয় তেতিয়া হলে আমি ইন্টিগ্রেটিং ফ্যাক্টর কি বুলি কও e to the power integration fy dy সো এটা চেক কৰি চাব লাগিব ঠিক আছে তো here তোমালোকে মন কৰিবা here m কি হয় the value of m is 2x y to the power 4 u to the power y plus 2x y cube plus y ঠিক আছে আৰু n ৰ ভ্যালু কি হয় তো কম্পেয়াৰ কৰিবা এই ইকুয়েশনটোৰ লগত গম পাবা তেতিয়া n ৰ ভ্যালুটো কি হয় x স্কয়াৰ y to the power 4 e to the power y minus x স্কয়াৰ y স্কয়াৰ minus 3x m আৰু n ৰ ভ্যালু পালা এতিয়া তোমালোকে কি ক্যালকুলেট কৰিব লাগিব আমি রুল নম্বৰ 5 টো এপ্লাই কৰিবলৈ হলে রুল নম্বৰ 5 আমি জানো রুল নম্বৰ 5 টো যদি এপ্লাই কৰিবলৈ হয় কি ভ্যালু লাগে আমাক 1 by m del n by del x minus del m by del y লাগে ঠিক আছে গটিকে আমি এইখিনি এক্সপ্ৰেশন আমি ফাইন্ড আউট কৰি লব লাগিব that means এই এক্সপ্ৰেশনটো গটেকিটা ভ্যালু আটাকিটা ভ্যালু আমি m টো জানোই আমি del n by del x del m by del y আমি ক্যালকুলেট কৰি লব লাগিব যেহেতু আমি m আৰু n ৰ ভ্যালু পাইছো del n by del x আৰু del m by del y আমি ইজিলি ক্যালকুলেট কৰি লব পাৰিম সো তোমালোকে যদি ক্যালকুলেট কৰা তোমালোকে কৰি চাবা নিজে এই পাৰ্শিয়াল ডেৰিভেটিভ কিটা ইজি হয় তোমালোকে ধুনিয়াকৈ কৰি চাব পাৰিবা ঠিক আছে সো নাও ইয়াৰ পাছত তোমালোকে চোৱা del m by del y ক্যালকুলেট কৰি লৈছো del m by del y ৰ ভ্যালু কি পাইছো মই ডাইৰেক্ট লিখি দিম তোমালোকে ভেৰিফাই কৰি চাবা মিলিছে নে নাই মোৰ লগত তো কি হ'ব 8xy cube e to the power y plus 2xy to the power 4 e to the power y plus 6xy square plus 1 আহিছে ঠিক আছে তোমালোকে চেক কৰি যাবা ভেৰিফাই কৰিবা মোৰ লগত মিলিছে নে নাই দেন del n by del x ক্যালকুলেট কৰিছিলো আৰু এই ভ্যালুটো পাইছো 2x y to the power 4 e to the power y minus 2x y square minus 3 so কেনেকৈ ক্যালকুলেট কৰিব লাগিব মই কৈছো যে del m by del y কে যেতিয়া কৰিবা এই m ক পাৰ্শিয়ালি উইথ ৰেসপেক্ট টু y ডিফাৰেন্সিয়েট কৰিবা তেতিয়া x টো এজ এ কনস্ট্যান্ট ৰাখি পেলাই আমি পাৰ্শিয়াল ডেৰিভেটিভটো কৰিব লাগে এগেইন n ক যদি উইথ ৰেসপেক্ট টু x পাৰ্শিয়াল ডেৰিভেটিভ কৰিব লগা হয় y টো কনস্ট্যান্ট ৰাখি পেলাই পাৰ্শিয়াল ডেৰিভেটিভ কৰিব লগা হয় ঠিক আছে আৰু এখিনি তোমালোকক মই শিকাইছো ইনিশিয়ালি ষ্টাৰ্টিংতে পাৰ্শিয়াল ডেৰিভেটিভ কি হয় ঠিক আছে এতিয়া del m by del y পালো del n by del x পালো গতিকে এই আমি এক্সপ্ৰেশনটো ভ্যালুটো কি হয় আমি ফাইন্ড আউট কৰিবলৈ যত্ন কৰিম এতিয়া
ঠিক আছে so now এতিয়া চোৱা তোমালোকে 1 by m del n by del x minus del m by del y কি হয় আমি ফাইন্ড আউট কৰোঁ ওকে চোৱা m ৰ ভ্যালুটো আমি অলৰেডি পাইছো কি 1 by m ৰ ভ্যালুটো লিখি লম ফাৰ্স্ট m ৰ ভ্যালুটো কি হয় 2x y to the power 4 e to the power y plus 2x y cube plus y এটো হৈছে m ৰ ভ্যালু so 1 by m লিখিলো then into এটা del n by del x আৰু del m by del y ভ্যালু কিটা লিখিম del n by del x ৰ ভ্যালু কি পাইছো 2x y to the power 4 e to the power y minus 2x y square minus 3 then minus del m by del y ভ্যালু লিখিব লাগে তো এই ভ্যালুটো লিখিম 8x y cube e to the power y minus 2x y to the power 4 e to the power y right so then minus 6x y square minus 1 হ'ব so এখিনি যদি আৰু সিম্পলিফাই কৰো ফাৰ্দাৰ সিম্পলিফাই কৰো আমি কি পাম তোমালোকে মন কৰিবা so ইয়াৰ পৰা y এটা কমন লও ইয়াৰ পৰা y এটা ডাইৰেক্টলি কমন লব পাৰিম ইয়াত y to the power 4 আছে ইয়াত y square আছে ইয়াত y আছে so y এটা কমন ললে কি পাম ইয়াৰ পৰা 2x y cube e to the power y plus 2x y square plus 1 right into in bracket তোমালোকে চোৱা in bracket তোমালোকে যদি সিম্পলিফাই কৰা এখিনি পৰা তোমালোকে দেখিবা so এই টার্মটো আৰু এই টার্মটো ক্যান্সেল যাব so ফাইনালি যিকিটা টার্ম থাকিব হেকিটা আমি যদি এড কৰি দিও কিমান পাম minus 8x y 6x y square 2x square minus 8x y square হ'ব then minus 8x y cube e to the power y minus 4 হ'ব ঠিক আছে ইয়াৰ পৰা এটা 4 এটা কমন লব পাৰিম ৰাইট minus 4 এটা কমন লব পাৰিম ইয়াৰ পৰা minus 4 এটা কমন ললে কি হ'ব minus 4 into কি হ'ব 2x y square plus 2x y cube e to the power y plus 1 হ'ব আৰু তলত থাকিব কি so এই টার্মটো y into 2x y cube e to the power y plus 2x y square plus 1 and this term will be cancelled out finally আমি পাম equal to minus 4 by y এটা তোমালোকে দেখিলা কি যে এই টার্মটো that is এই টার্মটোৰ ভ্যালুটো কি হয় 1 by m del n by del x minus del m by del y ভ্যালুটো কি পালো minus 4 by y which is a function of y alone so which we denote by f of y only y আছে yet present minus 4 by y গটিকে this is a function of y alone গটিকে integrating factor কি হ'ব according to the rule number 5 কি হ'ব in e to the power integration fy dy so let me refill the marker okay তো তোমালোকে এখিনি লিখি লোৱা okay so কিবা নুবুজিলে তোমালোকে কমেন্ট সেকশনত কমেন্ট কৰি মোক জনাবা I hope clear হ'ব তোমালোকৰ মই সহজ ভাবে বুজাই দিবলৈ যত্ন কৰিছো বস্তুবোৰ so therefore by rule 5 the integrating factor for given DE that is differential equation is given from e to the power integration fy dy that is ki hobo e to the power integration minus 4 by y dy so ekhini ami further simplify koribo labo to integration to kori dile ami finally integrating factor to pai jam thik ase so iar pora ki paba integrating factor ki minus e to the power minus 4 to bahira asu integration 1 by y dy to ki hobo e to the power minus 4 log y hobo karon 1 by y dy integration korile ami kiman pam log y pam so again iar pora ami ki pam so e to the power to minus 4 to log property minus 4 log y to ami log property jodi logao log a to the power m equal to m log a so a property to logala ami kiman pam e to the power log y to the power minus 4 so iar pora ami finally ki pam okay so iar pora ami finally ki pam y to the power minus 4 that is 1 by y to the power 4 is the required integrating factor eta a integrating factor to jodi ami multiply kori diu
যেটো ডিফারেন্ট ডিফারেন্সিয়াল ইকুয়েশন আছে তো হেতু আমি ডিফারেন্সিয়াল ইকুয়েশনটো কি হলে পরিবর্তিত হ'ব this equation will be transformed to an exact differential equation now multiplying so etia likhiba now multiplying equation 1 that is kuntu equation asile equation to kuntu hoy that 2x y to the power 4 e to the power y is a given differential equation 2x y cube plus y dx plus x square y to the power 4 e to the power y minus x square y square minus 3x dy equal to 0 ঠিক আছে that is etu likhiba we get ami ki paum tomaloke saba to 1 by y to the power 4 ami ki koribo labo multiply koribo labo so which is the required integrating factor hoy ami integrating factor to calculate kori ki paisilo 1 by y to the power 4 so yak multiply korile kiman pam tomaloke mon koriba 2x y to the power 4 e to the power y plus 2x y cube plus y divided by y to the power 4 right then dx plus x square y to the power 4 e to the power y minus x square y square minus 3x divided by y to the power 4 into dy equal to 0 okay তো এখিনি যদি সিম্পলিফাই কৰা তোমালোকে পাবা গৈ কি তোমালোকে সিম্পলিফাই কৰি চাবা মই অকমান শর্টকাট কৰিছো যেটো টাইম বহুত দৰকাৰ হৈ যায় এমবি বহুত বাঢ়ি যায় সো মই অকমান শর্টকাট কৰিছো এখিনি সিম্পলিফাই নিজেও কৰিব পাৰিবা y to the power 4 এ যদি ডিভাইড কৰি দিয়া আলটিমেটলি কি থাকিব ইয়াতে 2x e to the power y plus 2x by y plus 1 by y cube dx kori saba tomaloke then x e to the power y minus x square divided by y square minus 3x divided by y to the power 4 dy equal to 0 ঠিক আছে সো এখিনি পাইছা এতিয়া সোয়া এই যেটো ইকুয়েশন ট্রান্সফর্ম হৈ গলে ইকুয়েশন নম্বৰ 2 ইন্টিগ্রেটিং ফ্যাক্টর মাল্টিপ্লাই কৰিলে নন এক্সাক্ট টু এক্সাক্ট ট্রান্সফর্ম হৈ যায় তো ইয়াতে নতুন m কি পালা এটো পালা নিউ m টু এটো পালা নিউ n টু পালা এটো ঠিক আছে তো এতিয়া আমি যেটো ইউজুয়াল রুল হয় তো ইউজুয়াল রুল তো এপ্লাই কৰি পেলাই আমি এটো সলভ কৰিম এখিনি মই মুছি দিছো whose solution is that means whose year solution to give whose solution is যেটো ইউজুয়াল রুল হয় এটো এপ্লাই কৰিম whose solution is integration mdx m কি হয় 2x e to the power y plus 2x by y plus 1 by y cube dx plus integration terms in n which is free from কি হয় x হয় ইয়াত আছে জানো কিবা free from x টার্ম সব সবতে x প্রেজেন্ট আছে ইয়াতো প্রেজেন্ট আছে x প্রেজেন্ট ইয়াতো x প্রেজেন্ট আছে ইয়াতো x প্রেজেন্ট গটিকে ইয়াত 0 into dy which is equal to arbitrary constant কৰি দিম so ultimately answer পাই যাম so এই integration mdx ইয়াক কেনেকৈ কৰিব লাগিব treating y as constant y টোক আমি constant ৰাখিবলৈ ইন্টিগ্ৰেট কৰিব লাগিব so y থাকা টার্ম কিটা বাহিৰত থাকিব 2 into e to the power y কাৰণ y যেহেতু constant e to the power y to constant হ'ব আৰু 2 to constant গটিকে 2 into e to the power y to constant টার্ম হিচাপে বাহিৰত ৰাখিলো ইন্টিগ্ৰেশন তো x dx লিখিলো তো প্লাস 2 by y to constant integration x dx again so plus 1 by y cube to constant বাহিৰত ৰাখিলো into dx equal to arbitrary constant so এখিনি ফাইনালি ইন্টিগ্ৰেট কৰিলে ফাইনাল আনসাৰটো আমি অ্যাচিভ কৰিম ঠিক আছে so এখিনি যদি তোমালোকে ইন্টিগ্ৰেট কৰা কি পাবা 2 e to the power y x square by 2 plus 2 by y into x square by 2 so plus 1 by y cube into x equal to c so here पर की बाबा these two and these two will be cancel out and these two will be cancel out so x square e to the power y plus x square by y plus x by y cube equal to c is the required solution for the given differential equation so I hope তোমালোকে বুজি পাইছা যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি মোক জনাবা ঠিক আছে আৰু ইন বিটুইন কিবা ক্যালকুলেশন ফৰ মিস্টেক হ'ব পাৰে এটো ডাঙৰ কথা নহয় তোমালোকে যদি কোবা তেনেকুৱা মিস্টেক কাউন্টাৰ কৰিব পৰা দেন মোক জনাবলৈ ট্রাই কৰিম ঠিক আছে সো এতিয়া আমি কেটামান জেমত অহা কোৱেশ্চন সলভ কৰিম দেন আজি এই ভিডিওটোতে গুটে ৰোল কিটা সমাপ্ত হ'ব আৰু ৰোল মই নিদু ইয়াৰ কাৰণে ইন্টিগ্ৰেটিং ফ্যাক্টৰ ফাইন্ড আউট কৰাৰ কাৰণে দিস rules are sufficient for finding integrating factor and to transform a non exact differential equation to an exact differential equation and hence to solve it ঠিক আছে
That means এই rule কিটা sufficient হ'ব তোমালোকৰ কাৰণে এটা নন এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যনক এক্সাক্টলৈ পৰিৱৰ্তন কৰাৰ বাবে আৰু লগতে সেই নন এক্সাক্টক এক্সাক্টলৈ পৰিৱৰ্তন কৰি সলভ কৰাৰ বাবে এইকেইটাই সাফিচিয়েন্ট তো এইকেইটাকে চাবা তোমালোকে এইকেইটা চালে তোমালোকৰ এক্সামৰ বাবে সাফিচিয়েন্ট আৰু জেমৰ বাবেও তো তোমালোকৰ বুকত ইমানখিনি নাছিলে ঠিক আছে তো মই এক্সেস কেটামান দি দিছো কাৰণ জেমটো যেহেতু এইবোৰ কোৱেশ্চন অহা দেখা যায় গতিকে আই হোপ তোমালোকক এইকেইটা হেল্প কৰিব ঠিক আছে এতিয়া আমি জেমত অহা কোৱেশ্চন কেটামান সলভ কৰিম তো ডিপেন্ডিং আপন দিস ৰুলস that means rule number 5 লগত related দুটামান problem মই পাইছো তো হেগিটা তোমালোকক দি দিম এতিয়া IIT JAM 2011 ত আহিছে তো পেপাৰ কোড MA that means mathematics ঠিক আছে তো ইয়াৰ কাৰণে কোৱেশ্চনটো দিছে কি কোৱেশ্চন নম্বৰ 1 ত দিছে কি if y to the power a is an integrating factor is an integrating short likhisu integrating if likhisu integrating factor for the DE that is differential equation 2xy dx minus 3x square minus y square dy equal to 0 then the value of a is small a is ki dia ase তোমালোকে সোয়া অপশন এ দিয়া আছে -4 অপশন বি দিয়া আছে 4 অপশন সি দিয়া আছে -1 এন্ড অপশন ডি দিয়া আছে 1 কোৱেশ্চনটো দিয়া আছে কি মন কৰিবা যদি y টু দি পাৱাৰ a কি হয় এটা ইন্টিগ্ৰেটিং ফ্যাক্টৰ হয় ফৰ দা ডিফাৰেনশিয়েল ইকুৱেশ্যন 2xy dx -3x square y square dy equal to 0 দেন দা ভ্যালু অফ a কি হ'ব এই y to the power a y এর পাওয়ার টু জিটু আছে দ্যাট মিন্স আরবিট্রারি এটা কনস্ট্যান্ট আছে সেই কনস্ট্যান্টৰ ভ্যালু কি হ'ব খুদিছে আৰু অপশন কিটা কি দিয়া আছে a অপশনত দিয়া আছে -4 b দিয়া আছে 4 c দিয়া আছে -1 and d দিয়া আছে 1 এটা তোমালোকে ক্লিয়াৰলি দেখি চাই যে এই ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ কাৰণে ইন্টিগ্ৰেটিং ফ্যাক্টৰ কি বুলি দিয়া আছে y to the power a দিয়া আছে এটা তোমালোকে ইয়াতে কনফিউজ হ'ব লগা একো নাই কোনটো ৰুল এপ্লাই কৰিব লাগিব বুলি কোৱেশ্চন আহিবই নালাগে কাৰণ অলৰেডি কোৱেশ্চন ৰুল কিটা তোমালোকে লাৰ্ন কৰিছা ঠিক আছে মই কিয় কাৰণে ক'ব বিচাৰিছো এইটো কথা তোমালোকে মন কৰিবা ইয়াতে y to the power something আছে that means function of integrating factor to কি আছে function of y alone বুলি বলাই আছে ঠিক আছে y to the power a আছে a টো কি হয় না জানো এটো ওলাই যাব ইয়াৰ পৰা এই ডিফাৰেনশিয়েল ইকুৱেশ্যন কেনেকৈ ওলাব rule number 5 টো এপ্লাই কৰিবলৈ ঠিক আছে তো rule number 5 টো কিহৰ কাৰণে এপ্লাই কৰিম কাৰণ ইয়াতে যেটো ইন্টিগ্ৰেটিং ফ্যাক্টৰ given আছে এই ইন্টিগ্ৰেটিং ফ্যাক্টৰ to y to the power a আছে আৰু এটো is a function of y alone so hey technique to use kori belai rule number 5 or যেটো technique hoy use kori belai ami integrating factor to ulam aru compare korim a integrating factor to lot y to the power a lot aru ami finally a value to ami find out korim thik ase so moi busi disu eta tomaloke solution to soa keneke korim solution so given ki dia ase solution given differential equation is কি দিয়া আছে এটো ঠিক আছে ইয়াতে তুমি আলোকে যদি কম্পেয়াৰ কৰা Mdx+Ndy equal to 0 differential equation to ইয়াত here m কি হয় 2xy and n কি হয় তোমালোকে মন কৰা দেখিবা যে n কি হয় -3x square plus মাইনাস তো দি পূৰণ কৰি দিছো plus y square ঠিক আছে তো বাই রুল নম্বৰ 5 আমি কি ক্যালকুলেট কৰিব লাগে we need to calculate del n by del x তো লাগিবই আমি ফার্স্ট ক্যালকুলেট কৰিলো এইকিটা টার্ম দৰকাৰ del n by del x আৰু del n by del y del n by del x কি হ'ব তো পার্শিয়াল ডিফারেন্সিয়েশন অফ দা ফাংশন n with respect to x তো y টো আমি কনস্ট্যান্ট কৰিব লাগিব কি পাম আমি -6x পাম ঠিক আছে দেন পার্শিয়াল ডিফারেন্সিয়েশন অফ m অফ দা ফাংশন m with respect to y যদি কৰো আমি ইয়াত x টো কনস্ট্যান্ট ৰাখিব লাগিব তো x টো কনস্ট্যান্ট ৰাখিলে আমি কি পাম 2x পাম ঠিক আছে নাও বাই rule 5 তো rule 5 টো কি হয় জানা তোমালোক অলৰেডি দিছো আমি কি ক্যালকুলেট কৰিব লাগে কোনটো টার্ম ক্যালকুলেট কৰিব লাগে 1/m del n by del x minus del m by del y আমি ক্যালকুলেট কৰিব লাগে ঠিক আছে যদি ক্যালকুলেট কৰো আমি কি পাম 1/m ৰ ভ্যালুটো কি পাইছো 2xy আৰু সোয়া del n by del x আমি কি পাইছো del n by del x পাইছো -6x আৰু del m by del y কি পাইছো 2x so -2x
সো আলটিমেটলি ইয়াৰ পৰা তোমালোকে ক্যালকুলেট কৰা যদি পাবা কি 1/2xy 1/2xy then minus 6x minus 2x কিমান পাম minus 8x তো this x and this x will be cancel out finally আমি কি পাম 2 এ দি 8 কাটিলে 4 হ'ব minus 4/y পাম সো ইন্টিগ্রেটিং ফ্যাক্টৰটো কি পালোগৈ বাই রুল নম্বৰ 5 সোয়া কি পাম গৈ এতিয়া ক্যালকুলেট কৰিলে আমি গম পাম তো ফার্স্ট আমি রুল নম্বৰ 5 মতে 1/m del n by del x minus del m by del y আমি ক্যালকুলেট কৰি লৈছো তো ক্যালকুলেট কৰি কি পাইছো minus 4/y এতিয়া তোমালোকে এইটো যদি অবজার্ভ কৰা দেখিবা which is a function of y alone তো হেতু কাৰণে আমি কি লিখিম f of y which is a function of y alone right which is a function of y alone এটা কি পালো a value to পালো f of y to কি পালো minus 4/y so according to rule number 5 the integrating factor to কি হয় in this case so integrating factor is equal to কি হয় e to the power integration fy dy হয় আৰু ইয়াত fy কি পাইছো e to the power minus 4/y পাইছো fy value to into dy so এটো যদি ইন্টিগ্রেট কৰো কি পাম minus 4 to বাহিৰত আহিব integration dy by y so ইয়াক ক্যালকুলেট কৰিলে আমি কি পাম ইয়াক ক্যালকুলেট কৰিলে কি পাম equal to e to the power minus 4 log y পাম so logৰ property মতে log a to the power m equal to m log a এই property টো যদি লগাই দিও তো ইয়াত কি পাম আমি e to the power log y to the power minus 4 তো ইয়াৰ পৰা কি পাম আমি ইয়াৰ পৰা আমি কি পাম again লগৰ property এই property ৰ মতে কি পাম ইয়াৰ পৰা কি পাম y to the power minus 4 that is কিমান পাম 1/y to the power 4 পাম এতিয়া সোয়া that is y to the power 4 পালো আমি ন সো আমাক ইন্টিগ্রেটিং ফ্যাক্টৰটো কি দি আছিল বাই কোৱেশ্চন ইন্টিগ্রেটিং ফ্যাক্টৰটো কি দি আছিল y to the power a এটা তোমালোকে এই দুটা যদি কম্পেয়াৰ কৰা তোমালোকে দেখিবা therefore the value of a দুটা y to the power a আৰু y to the power minus 4 যদি কম্পেয়াৰ কৰে কি পাবা the value of a is minus 4 so কোনটো অপশন কারেক্ট অপশন 1 option a that is minus 4 is correct ঠিক আছে সো ধুনিয়াকে এনেকে কৰিব পাৰিবা ঠিক আছে তো আই হোপ ক্লিয়াৰ হৈছে তো নেক্সট আমি প্ৰবলেমলৈ যাওঁ আৰু সেই কোৱেশ্চনটো আহিছে 2015 ঠিক আছে IIT exam 2015 তো ধুনিয়াকে এনেকে কৰিবা বস্তুবোৰ কিবা ডাউট থাকিলে কমেন্ট সেকশন কমেন্ট কৰি জনাবা so moving to the next question so question number 2 IIT exam 2015 paper ko MA that means mathematics so question to khudise an integrating factor question an integrating factor of the differential equation dy by dx equal to কি দিছে 2x y square plus y divided by x minus 2y cube is option A দিয়া আছে 1/y option B দিয়া আছে 1/y square option C দিয়া আছে y option D দিয়া আছে y square so কেতিয়াবা কিছুমান ট্ৰিক ইউজ কৰিব লগা হয় তো কিছুমান ট্ৰিক মই কিয় কাৰণে ক'ব বিচাৰিছো কথাটো সো কেতিয়াবা সোৱা তোমালোকে মন কৰিবা তোমালোকে আনসাৰ গিটাটো হিন পাবা অপশন গিটাটো হিন পাবা যে কোনটো রুল এপ্লাই কৰিব লাগে সো ইয়াতে সোৱা ইন্টিগ্রেটিং ফ্যাক্টৰ গিটা অপশন গিটাত মন কৰা অপশন A দি আছে 1/y অপশন B দি আছে 1/y স্কয়ার অপশন C দি আছে y অপশন D দি আছে y স্কয়ার সো গুটেই গিটা ফাংশন অফ y হয় গতিকে রুল নম্বৰ কোনটো এপ্লাই কৰিবা তো ডেফিনেটলি তোমালোকে রুল নম্বৰ 5 টো এপ্লাই কৰিবা কাৰণ রুল নম্বৰ 5 টোৱে কি কয় যে এটা এক্সপ্ৰেশন দিয়া আছে 1/m del n by del x minus del m by del y যদি সেই এক্সপ্ৰেশনটো ভ্যালুটো যদি we have only function of y alone আমি পাও যদি function of y alone পাও যদি তেনেহলে ইন্টিগ্রেটিং ফ্যাক্টৰটো কি হয় e to the power integration fy dy হয় সো হেতু কাৰণে আমি ডাইৰেক্টলি যেহেতু ইয়াত ইন্টিগ্রেটিং ফ্যাক্টৰ
কিটা অপশ্যনত এজ এ ফাংচন অফ y দি আছে গতিকে আমি ডাইৰেক্টলি কোনটো ৰুল এপ্লাই কৰিম ৰুল 5 টো ইয়াত এপ্লাই কৰিম ঠিক আছে সো তাৰ কাৰণে আমি ফাৰ্স্ট কি কৰিব লাগিব m আৰু n আমি ফাইন্ড আউট কৰি ল'ব ঠিক আছে সো তোমালোকে মন কৰিবা এটো কেনেকৈ সলভ কৰিম solution given differential equation is etu so ইয়াক আমি অলপ সজাই লম কেনেকৈ আমি এই ষ্ট্ৰাকচাৰটো আনি ল'বলৈ চাম Mdx+Ndy equal to 0 তেতিয়া m আৰু n টো গম পাম সো কি হ'ব চোৱাচোন তোমালোকে মন কৰা যদি দেখিবা যে কি পাম x - 2y cube dy equal to 2xy² plus y into dx এটা এই লেফট হ্যান্ড সাইডৰ টাইমটো ৰাইট হ্যান্ড সাইডৰ লৈ গলে কি পাম 2xy² plus y dx minus x minus 2y cube into dy so now here তোমালোকে ক্লিয়াৰলি ধৰিব পাৰিবা এই ইকুৱেশ্যনটোৰ লগত যদি কম্পেয়াৰ কৰা ইয়াত m কি হয় 2xy² plus y right আৰু n কি হয় and y equal to কিমান হ'ব -x plus 2y cube ঠিক আছে সো m আৰু n ৰ ভ্যালু পাই গলো তো ফাইনালি আমাৰ কামটো হৈ যাব এতিয়া আৰু ঠিক আছে এতিয়া সব তোমালোকে সোৱা মন কৰিবা আমি কি ক্যালকুলেট কৰিব লাগে নাও del m by del y ক্যালকুলেট কৰিব লাগে তো del m by del y ক্যালকুলেট কেনে কৰিম m তো আমি পাইছো 2xy² plus y তো আমি উইথ ৰেসপেক্ট টু y পার্শিয়াল ডেরিভেটিভ ডেরিভেটিভ কৰিব লাগিলে x টো কনস্ট্যান্ট ৰাখিব লাগিব তো ডিফারেন্সিয়েট কৰিলে কি পাম আমি 4xy পাম দেন +1 পাম এগেইন আমি del n by del x কৰো দ্যাট মিন্স n ক পার্শিয়ালি ডিফারেন্সিয়েট কৰো উইথ ৰেসপেক্ট টু x অনলি তেতিয়া আমি কিমান পাম আমি x টো পার্শিয়ালি ডিফারেন্সিয়েট কৰিম আৰু y টো কনস্ট্যান্ট হিচাপে ৰাখিম তো -1 পাম ঠিক আছে তো এতিয়া তোমালোকে চোৱা আমি ৰুল নম্বৰ 5 মতে আমি কি কৰিব লাগে কোনটো ভ্যালু উলিয়াব লাগে ৰুল নম্বৰ 5 মতে 1/m now তোমালোকে চোৱা 1/m del n by del x minus del m by del y আমি উলিয়াব লাগে রাইট সো এই ভ্যালুটো উলিয়াই পেলে চাব লাগে ফাংশন অফ x বা ফাংশন অফ y এলন হয়নে নহয় চাব লাগে দ্যাট মিন্স তো আমি ৰুল নম্বৰ 5 টো বেসিক্যালি ডিলস উইথ ফাংশন অফ only y হয়নে নহয় চাব লাগে ঠিক আছে তো 1/m del n by del x minus del m by del y ক্যালকুলেট কৰিম আমি তাৰ পিছত অবজার্ভ কৰিম যে the value of this expression is a function of y alone হয়নে নহয় আৰু যদি y alone হয় আমি ইন্টিগ্রেটিং ফ্যাক্টৰটো কি বুলি জানো e to the power integration fy dy সো এটো সোৱা ক্যালকুলেট কৰিম তো m ৰ ভ্যালুটো কি পাইছিলো তো m ৰ ভ্যালুটো we have কিমান পাইছো twice x so 1/m কি হ'ব 1/2x so del n by del x কি পাইছো 1 পাইছো তো মাইনাস এটা সোৱা del m by del y ভ্যালু কি হৈছে -4xy minus 1 ফাটি দিলে তো এখিনি সিম্পলিফাই কৰিলো 1/2x so -2 -4xy so ultimately sorry মই কোন ভুল কৰিছো যে m ৰ ভ্যালুটো 2xy আছে ৰাইট 2xy আছে ওকে এতিয়া ইয়াৰ পৰা আমি সোৱা কি পাম আমি m ৰ ভ্যালুটো ৰবা অকমান গণ্ডগোল হৈছে মই লিখাত m ৰ ভ্যালুটো আমি লিখিছিলো কি ওকে তো m ৰ ভ্যালুটো আছিল ৰাইট m ৰ ভ্যালুটো আছিল মই কারেক্ট কৰি দিছো m ৰ ভ্যালুটো আমি পাইছিলো কি m is equal to 2xy plus y পাইছো ঠিক আছে তো পাতি দিম এতিয়া নো প্ৰবলেম জাস্ট ৰিপ্লেস কৰিলে হ'ল 2xy plus y ঠিক আছে সো এতিয়া সোৱা তোমালোকে মন কৰিবা ইয়াৰ পাছত আমি অলপ সিম্পলিফাই কৰিলে ওলাই যাব আৰু সো ইয়াৰ পৰা -2 এটা কমন লব পাৰো সো -2 টো কমন ললে কি পাম আমি 1 plus 2xy পাম তো নিউমাৰেটৰ এই টার্মটো থাকিব দেন তলত আমি y এটা কমন লব পাৰো সো 2xy² আছে সো কমন মিস্টেক হৈছে সৰি ফৰ দ্যাট সো 2xy² plus y আছে m ৰ টার্মটো ঠিক আছে তো পাতি দিলে কি পাম 1/m কিমান পাম 1/2xy² plus y পাম ঠিক আছে তো বাকিখিনি তো এইখিনি টার্ম পাম তোমালোকে ধৰিব পাৰিছা কাৰণ আমি del m by del y ভ্যালুটো উলাই লৈছো del n by del x ভ্যালুটো উলাই লৈছো সো del n by del x ঠাইত -1 ৰিপ্লেস কৰিছো আৰু del m by del y ঠাইত কি ৰিপ্লেস কৰিছো 4xy plus 1 তো
এইখিনি আমি সিম্পলিফাই কৰি কি পাইছো -2 4xy সো তলৰ তোমালোকে চোৱা এই টাৰ্মটো মন কৰা ইয়াৰ পৰা আমি y এটা কমন ল'ব পাৰো ৰাইট y এটা কমন ল'লে কি আহিব 2xy + 1 ৰাইট হৈ গল সো এতিয়া চোৱা তোমালোকে এই টাৰ্মটো আৰু এই টাৰ্মটো কেনসেল যাব সো ফাইনালি থাকিবগৈ -2/y which is a function of y alone ঠিক আছে which is a function of y alone right ধৰিব পাৰিছে এটো ফাংশন অফ y alone হয় -2/y গটিকে ইন্টিগ্ৰেটিং ফ্যাক্টৰ কি হ'ব বাই রুল নম্বৰ 5 e to the power integration fy dy therefore the integrating factor for the given differential equation is e to the power integration fy dy ঠিক আছে তো ইয়াৰ পৰা কি পাবা e to the power integration fy ৰ ভ্যালুটো কিমান পাইছো আমি সো এটো চোৱা -2/y into dy সো এতিয়া তোমালোকে চোৱা ইন্টিগ্ৰেশনটো কৰি দিলে ফাইনালি আমি সলিউশনটো পাই যাম কি হ'ব e to the power -2 টো বাহিৰত হৈ যায় আহি যাব dy/y আৰু তোমালোকে জানাই 1/y dy কি হ'ব ইন্টিগ্ৰেশনটো log y হ'ব again by the property of log আমি কি পাম কোনটো প্ৰপাৰ্টি log a to the power m equal to m log a এই প্ৰপাৰ্টিটো ব্যৱহাৰ কৰি আমি কি পাম log y to the power -2 পাম ঠিক আছে তো ইয়াৰ পৰা কি পাম সো এই ভ্যালুটো কিমান হ'ব তোমালোকে ধৰিব পাৰিছে e to the power log আৰু এটা ভ্যালু প্ৰপাৰ্টি আছে কি জানো আমি e to the power log a কিমান হয় a হয় সো এই ভ্যালু এই ফৰ্মুলাটো লগাই পেলাই আমি কি পাম e to the power log y to the power -2 কিমান পাম y to the power -2 which is nothing but 1/y square so correct option in this case কি হ'ব correct option to কি হ'ব option b ঠিক আছে 1/y square so in this way you can calculate this problem ঠিক আছে তোমালোকে এনেদৰে এই ৰুল কেটা ফলো কৰি এই প্ৰবলেমছৰ লগত ডিল কৰিব পাৰিবা সো ৰুল কেটা ভালকে মনত ৰাখিবা আৰু লগতে ৰুল কেটাৰ লগত যিকিটা কনসেপ্টছ ৰিলেটেড হৈ আছে জড়িত হৈ আছে সেই কনসেপ্টবোৰ লাৰ্ন কৰিবলৈ যত্ন কৰিবা আৰু কিবা যদি বুজি নোপোৱা ইন কেস মোক খুদিবা পাৰ্সোনালি কল কৰি হলে খুদিবা নহলে WhatsAppত খুদিব পৰা নহলে কমেন্ট সেকশনত কমেন্ট কৰিবলৈ খুদিবা আৰু ভিডিওবোৰ যিমান পাৰা শেয়াৰ কৰিবা আৰু লগৰবোৰ সাবস্ক্ৰাইব কৰিব দিবা ঠিক আছে সো থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল সো নেক্সট ভিডিওটো আকৌ লগ পাম